হাচিংমাৰী টুটৰিয়েলৰ নতুন ভিডিঅ'ত মই ইন্তাছ আপোনাক আকৌ এবাৰ স্বাগতম জনাইছোঁ। এতিয়া আপুনি চাব পাৰে যিকোনো ইউটিউব চেনেলৰ লাইভ ছাবস্ক্ৰাইবাৰ যেনেকুৱা টি চিৰিজ, পিউৰিফাই এইবিলাকৰ লাইভ ছাবস্ক্ৰাইবাৰ আপুনি কেনেকৈ চাব। ইয়াৰ বাবে আপোনাক প্ৰথমতে যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰিব লাগিব। ব্ৰাউজাৰ অ'পেন কৰাৰ পিছত চাৰ্চ বাৰত আপোনাক চাৰ্চ কৰিব লাগিব ছ'চিয়েল ব্লেড ডট কম বুলি চাৰ্চ কৰিব লাগিব। আগৰ এটা ভিডিঅ'ত যেনেকুৱা মই দেখুৱাইছিলোঁ যে আপুনি ইউটিউবাৰৰ ইনকাম কেনেকৈ চেক কৰিব, সেই একে প্ৰায়। তাৰপিছত ইয়াতে আপোনাক চাৰ্চ কৰিব লাগিব ইউটিউব চেনেলৰ নাম। মই টি চিৰিজ মাৰি দিলোঁ কিয়নো ইয়াতে বুজাৰ সুবিধা হ'ব। টি চিৰিজত ছাবস্ক্ৰাইবাৰ বাঢ়ি থাকে সঘনে। টি চিৰিজ মই দিলোঁ, আপুনি ইয়াতে ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পিছত এনেকুৱা ইণ্টাৰফেচ আহিব আপোনাৰ সন্মুখত। টি চিৰিজৰ পজিশ্যন দেখিব পাৰিছে, ভিডিঅ'জ ভিউ ফাৰ্ষ্ট ৰেংকত আছে, বৰ্তমান ফাৰ্ষ্ট ৰেংকত আছে, আৰু ছাবস্ক্ৰাইবাৰ ৰেংকত 5 ৰেংকত আছে ছাবস্ক্ৰাইবাৰত। আৰু ইয়াতে আপুনি দেখিব পাৰিছে লাইভ, ইয়াতে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনাৰ সন্মুখত আহি পৰিব লাইভ ছাবস্ক্ৰাইবাৰ, টি চিৰিজৰ লাইভ ছাবস্ক্ৰাইবাৰটো আপুনি চাব পাৰে। নিশ্চয় আপুনি দেখি আছে কেনেকৈ ছাবস্ক্ৰাইবাৰ বাঢ়ি গৈ আছে। এনেকৈ আপুনি যিকোনো এটা চেনেলৰ লাইভ ছাবস্ক্ৰাইবাৰ চাব পাৰে। এতিয়া মই দেখুৱাম আপোনাক পিউৰিফাই, পিউৰিফায়াৰ ছাবস্ক্ৰাইবাৰটো দেখুৱাম। ইয়াতে পিউৰিফাই বুলি লিখি দিম আৰু চাৰ্চ বাটনত চাৰ্চ কৰি দিম। চাৰ্চ কৰাৰ পিছত পিউৰিফাই আহি গৈছে দেখিব পাৰিছে, ইয়াতে ক্লিক কৰি দিম। ক্লিক কৰাৰ পিছত সেয়াকে আহিছে দেখিব পাৰিছে আপুনি, আৰু ইয়াতে লাইভ ছাবস্ক্ৰাইবাৰত ক্লিক কৰি দিলে বৰ্তমান ছাবস্ক্ৰাইবাৰ কিমান আছে আৰু কিমান বাঢ়ি গৈ আছে, কেনেকৈ বাঢ়ি গৈ আছে আপুনি চাব পাৰে। হয়, বাঢ়ি গৈ আছে। ভিডিঅ'টো ভাল লাগিলে এটা লাইক কৰিব আৰু শ্বেয়াৰ কৰি বন্ধুসকলৰ লগত জনাব।